গৰম বন্ধ বুলি ফুটিয়ে কৰি আছো কিন্তু গৰম বন্ধৰ এসপ্তাহ গুচিয়ে গেল গমে নাপালো কেনকে গেল আৰু কত ফুৰিব যোৱা নাই বাকী জিকিৰিন আছে সিকিৰিনো কেনকে যায় তো গমে পাবা নহয় কত ফুৰিবও যোৱা নহ'ব এতিয়া এ বাদ দি ঘৰতে অলপ জুলি লওঁ দে এই গৰম বন্ধটো পৰা পৰা মোৰ কাম মাখানহে বাচছি আগতে এই ৰুমটো দুইবাৰ সাৰতে হৈছিল আজিকালি গোটেই ছয় সাতবাৰ মানকে সাৰিব লগা হৈছে এই চলিগেলা ইমান উৎপাত কৰে নহয় হে ভগৱান চফাৰ অৱস্থা কি হ'ব এইকেইটাৰ লগত অবা পাঁচ মিনিট হ'ল দে দি মোক হনাই আৰু অলপ দেৰি আছে ৰ এই বামুই তেতিয়া ৰখিছো দেই না মই পাঁচ মিনিট হনাই তই কি টাইম কণমান নাজনা নেকি পাঁচ মিনিট হৈছে হনাই বুলি কৈছো না পাঁচ মিনিট হোৱা নাই আৰু উঠি মই পাঁচ মিনিট হোৱা নাই কি হৈছিলো তই দুটাৰ হা বাপৰে বাপ ইমান যুঁজবা পাৰা না ৰতায়ে বাপৰে এই গৰম বন্ধটো যে কি কৰবা কাৰণে দিয়ে নহয় এই মাক বাপেক গিলাত একদম অশান্তি হৈ গৈছে তোহাৰ দুটাত স্কুল খোলা থাকিলে মই ভাল পাওঁ গম পাইছানা আৰু ৰচোন এই তোহাক যে এইমাখান যে হোমৱৰ্ক মাখান দিছে কেতিয়া কৰিবি তোন হা যা কৰ্নি যা সেইগিলা কৰ্নি অমা পিছত কৰিম দে কি পিছত কৰিম দে পিছত পিছত কৰোঁতে কৰোঁতে এসপ্তাহ গেলে গৰম বন্ধৰ হা আৰু বাকীকেইটা দিন যি আছে কিনকে যাব গমে নাপাবি যা ইতাই কৰ্নি যা ইনকে কাজিয়া কৰি থাকিব নালাগে যা তই যাব বুজা খালি উৎপাত কৰি থাক বাবু গাড়ুটো দিছোন কিয়া লাগে এনকে লিখবা দিগদাৰে দিছোন গাড়ুটো বা এইটো বস্তু লাগে তোক গাড়ু লাগে এনে দা কে দিবা কৈছো তই মুখত কিয় মাৰছা গাড়ুটো তো ভাল কৰিব পৰা কিয় মাৰছা তই গিয়েছো না মই আজি তোক গাড়ু দি কোনে মাৰিব দিছে ইমান হাল্লা কি হৰে এতদিন পৰভা দিছিলো এতে চাগে জুজি আছে চাউৰ পঢ়ি আছে দে কিহৰ হাল্লাই পঢ়ি আছে দে আমি চকুত বান্ধি ধৰা খেলো দে দে হ'ব দে কিন্তু আউট কোন হবি আঙুলি ফুটাবি প্ৰথমতে এখন কাপোৰ বিচাৰ কাপোৰ ঐ এখন আছে ৰ দে ধৰ তই আৰু ধৰি মই দে দেখা পাইছা নেকি নাই নাই
দেউতাতো আমাক বিচাৰ ক'ত গেলিয়ে তহঁতে বহুত দূৰত গৈছা নেকি শুন আমি এটা বুদ্ধি কৰোঁ দে এই বিচাৰি থাকক আমাক আমি দুটাই ক'ৰবাত বেলেগত যাওঁ যাওঁ মইও ঘৰত যাওঁ তই ক'ৰবাত বেলেগত যা তেনেহ'লে ভায় ভায়ত খেলিব যাওঁ পলাল বহুত খেলি এটা ভাত খাবি বল আহ